আজি ডিমাহাসা স্বায়ত্তশাসিত পরিষদৰ নিৰ্বাচন পুৱা আঠ বজাৰ পৰা আৰম্ভ হ'ব ভোট গ্ৰহণ আঠাইছ আসনযুক্ত ডিমাহাসা স্বায়ত্তশাসিত পৰিষদৰ ছটা সমষ্টিতে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপিৰ প্ৰাৰ্থী বাৰ জানুৱাৰীত নিৰ্বাচনৰ ভোট গণনা উজনি অসমৰ গ্ৰেনেড বিস্ফোৰণত তিনি যুৱকক গ্ৰেপ্তাৰ যোৰহাটৰ বিস্ফোৰণত গ্ৰেনেড যোগান ধৰা দুই যুৱকক গ্ৰেপ্তাৰ কৰাৰ লগতে জয়সাগৰ বিস্ফোৰণত জড়িত এজনক গ্ৰেপ্তাৰ যোৰহাটত পাঁচ হাজাৰ টকাৰ বিনিময়ত গ্ৰেনেড নিক্ষেপ কৰিছিল সেনা চাউনীলৈ ৰাম মন্দিৰক লৈ আজমলে কৰা সাম্প্ৰদায়িক মন্তব্যৰ পিছতে গৰম ৰাজনীতি বিজেপিক শত্ৰু বুলি কোৱা আজমলক কোনে বন্ধু হ'বলৈ কৈছে বুলি কটাক্ষ মুখ্যমন্ত্ৰীৰ চিৰাগ পাছোৱান আৰু গিৰিৰাজ সিঙৰো প্ৰতিক্ৰিয়া আজি পুনৰ এছ আই টিত হাজিৰ হ'ব লাগিব দুই বিষয়া এ পি এছ কুল প্ৰদীপ ভট্টাচাৰ্য আৰু সহ নিয়োগ বিষয়া বিচিত্ৰ গোপাল নাথক চমন নম্বৰ জালিয়াতিৰে এ পি এছ চিত চাকৰি লৈছিল দুই তথাকথিত বিষয়াই